পৰিয়ালটোক যাতে সাহস দিয়ে তোমালোকে প্ৰমাণ আছে। বন্ধুসকল, অসমৰ এগৰাকী জনপ্ৰিয় প্ৰবীণ অভিনেতা জয়ন্ত দাস, কিন্তু অভিনেতাগৰাকীৰে আহিছে অতিকৈ বেয়া খবৰ। বাৰ্ধক্যজনিত কাৰণত অতিকৈ গুৰুতৰ অসুস্থ হৈ বৰ্তমান গুৱাহাটীৰ এপ্ল' হস্পিটেলত জীৱন মৃত্যুৰে সৈতে সংকটজনক অৱস্থাত ভেণ্টিলেটৰ ছাপৰ্ট ছিষ্টেমত ৰখা হৈছে। বৰ্তমান তেজৰ প্ৰয়োজন হৈছে। ইতিমধ্যে অভিনেতা যতীন বৰায়ো প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে। আৰু চলচ্চিত্ৰ অভিনয় জগততে পুনৰ ঘূৰি আহিব বুলি মই দৃঢ় বিশ্বাস। ভগৱানক মাতিব কথা পাতিব পৰা নাই তেওঁলোক ক্ৰিটিকেল পজিশ্যনত আছে আৰু সেইটো সময় ভেণ্টিলেশ্যন দিয়া হৈছে। আৰু চাওঁ কি হয়, বাকী ভগৱানক শ্ৰদ্ধা কৰে চিনেমা শিল্পী হিচাপে। আৰু মই আহিলোঁ, মোৰ লগত মোৰ মিছেচ আহিছে, নৱদীপ, আমি দুটাই আহিছোঁ। আৰু মই গৈ যেতিয়া আহিছোঁ দেখা পাইছোঁ খুব ফাইট কৰিছোঁ, মানে অলপ ক্ৰিটিকেল পজিশ্যনত আছে, সেইটো বুজিছে নিজকে ৰিকভাৰী কৰিব কাৰণে। আৰু ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰোঁ ৰাজুদা যাতে ধুনীয়াকৈ সুস্থ হ'ব আৰু পৰিয়ালটোক যাতে সাহস দিয়ে তোমালোকে ভগৱানৰ ওচৰত প্ৰাৰ্থনা কৰিছে। ভেণ্টিলেশ্যনত আছে, তো ভেণ্টিলেটেড আৰু আইচিইউ বুলি শুনিলেতো গম পাবই আপোনালোকে বহুত বেছি ক্ৰিটিকেল হৈ আছে। এতিয়া ৰাইট নাও বেলেগ ট্ৰিটমেণ্ট আৰম্ভ হোৱাৰ আগতে তেওঁক ষ্টেবিলাইজ কৰিব লাগিব, এণ্ড ষ্টেবিলাইজটো কৰিবলৈ ব্লাডৰ দৰকাৰ। তেওঁ এতিয়ালৈকে বেলেগ ট্ৰিটমেণ্ট ল'ব পৰা বডিটোৱে হোৱাই নাই, ব্লাডহে লাগে, তেজ লাগে। সেইকাৰণে ডক্টৰে কোৱা মতে এটা দুটা ইউনিট বুলি নহয়, যি মানে তেওঁৰ ব্লাড গ্ৰুপক লৈও কথা নহয়, যিকোনো ইউনিট, যি ব্লাড গ্ৰুপ যি হয়, আমাক আহি ব্লাড ডনেট কৰিব লাগে। কাৰণ আমি সেইটো এক্সচেঞ্জ কৰি ল'ব পাৰোঁ। আমাক এতিয়া এটা দুটা ইউনিটৰ নহয়, আমাক বহুত ইউনিটৰ প্ৰয়োজন, বহুত মানুহৰ প্ৰয়োজন। যোনে যেনেকৈ নিজৰ হেল্থটো চাই পেলাই, নিজৰ স্বাস্থ্যটো চাই, যোনে যেনেকৈ আহিব পাৰে আহি আমাক এইখিনি সহায় যদি কৰি দিয়ে, বহুত ডাঙৰ সহায় হ'ব আমাৰ। তেওঁক ব্লাডৰ বহুত দৰকাৰ হৈ আছে, ব্লাডটো ইমিডিয়েট লাগে, গতিকে যোনে যেনেকৈ পাৰে অকণমান মানে সহায় কৰিবলৈ চেষ্টা কৰক। সেইখিনিৰ কাৰণে আমি সদায় আপোনালোকৰ ওচৰত থেংকফুল হৈ থাকিম। আৰু হস্পিটেল এডমিট হৈ আছে এপ'ল' খ্ৰীষ্টান বস্তি আৰু সুন্দৰপুৰ ব্লাড বেংক, তাতে কণ্টেক্ট কৰিলে হ'ল। আৰু বাকী আমি অন্যান্য প্লেটফৰ্মতো দিয়া হৈছে, ৰেচপণ্ড তেনেকৈ নাই কৰা। ছোৱালী, নিজৰ ছোৱালী মানে মোৰ ভাগিন, তাই সোমাওঁতে অকণমান মাতষাৰ শুনি পেলাই ৰেচপণ্ড কৰিছে, বাৰ মাতষাৰত অকণমান ৰেচপণ্ড কৰিছে, বাকী কাৰো মাতত এনেকৈ ৰেচপণ্ড কৰা নাই। আৰু মানে যিটো মানে তেওঁৰ কিডনী ডায়েলাইচিছ হৈছে, সেইটো মানে মেচিনৰ থ্ৰুৱেদি হ'ব পৰা নাই, সেইটো কাৰণে মানে আগৰ যিটো মানে মেথড হয় তেওঁলোকে সেইটো ইউজ কৰিছে। আৰু বস্তুটো হৈছে কি যে ব্লাডটো মানে ৰোৱা নাই, সেইটো কাৰণে যিমান পাৰে ব্লাডৰ মানে দৰকাৰ হৈ আছে এতিয়া। ছাবস্ক্ৰাইব কৰক আছামিজ তৰকা চেনেলটো আৰু বেল আইকনটো প্ৰেছ কৰক সকলোতকৈ আগত ভিডিঅ'টো পাবলৈ।